লাহে লাহে সন্ধিয়াটো শেষ হৈ আহিছে। চহৰখন সলনি হৈ দুখন হ'ব, সলনি হ'ব ঠিকনাৰ পৰিচয়। সময়ে অচিনাকি কৰি উপাধিবোৰ সলোৱাৰ এয়াই চাগে কুচকাৱাজ। দূৰবোৰ বাঢ়ি বাঢ়ি বহু দূৰ হ'ব, শুকান হৈ হেৰাই যাবলৈ লোৱা মাতবোৰ এতিয়াৰে পৰা নুশুনা হৈ পৰিব ভিৰত। বেলি ওলাব, বেলি ডুবিব, যোন জ্বলিব যোন নুমাব, সকলো একেই থাকিব, নাথাকিব কেৱল থকাবোৰ। লাহে লাহে সন্ধিয়াটো শেষ হৈ আহিছে, চহৰখন সলনি হৈ দুখন হ'ব, সলনি হ'ব ঠিকনাৰ পৰিচয়, সলনি হ'ব ঠিকনাৰ পৰিচয়।